হরম তুলৰ পাছত এতিয়া নগৰ হুজগাঁৱত সক্ৰিয় কিডনিৰ ব্যৱহাৰ চক্ৰ কিডনিৰ দালাল চক্ৰৰ প্ৰলোভনৰ বলি হুজগাঁৱৰ কেইবাজনো ব্যক্তি মাটি ক্ৰয় কৰাকে আদি কৰি কেইবাটাও প্ৰলোভন দি হুজগাঁৱৰ কেইবাজনৰ দেহৰ পৰা উলিয়াই নিছিল বৃক্ক হুজগাঁৱৰ তিনিজন লোকক কলিকতালৈ নি বিক্ৰী কৰিছিল বৃক্ক হুজগাঁৱৰ মঞ্জু দাস বিপুতি দাস আৰু মহেন্দ্ৰ দাসে নিজৰ বৃক্ক বিক্ৰী কৰি কলিকতাৰ পৰা নিজ গৃহলৈ ইতিমধ্যে উভতি আহিছে গাঁওখনৰ আৰু তিনিজন লোকক ইতিমধ্যে কিডনি বিক্ৰীৰ দালাল চক্ৰটোৱে লৈ গৈছিল কলিকতালৈ ধৰমটোল কাণ্ডৰ পাছতে এতিয়া পোহৰলৈ আহিছে নগাঁৱৰ হুজগাঁৱৰ কথা কি নাম বিজয় শৰ্মা এনে বাকুটি বুলি কয় আপোনাক কিমান দিন আগত লৈ গৈছে মই আপোনাৰ ছয় সাত মাহ আগত কোনে লৈ গৈছে মই নিজে গৈছিলোঁ যাচি মানে অভাৱ পৰিছে ঘৰত আৰু তেখেতেও নিজৰ ককাইলে মানিছোঁ সন্মান কৰিছোঁ তেখেতে মই তেখেতৰ মানে যিবোৰ যাওঁ যাওঁ অৱস্থা তেখেতে মই দান দিছোঁ মই পইচা বুলি মই লোভত দিয়া নাই গুৱাহাটী কলাক্ষেত্ৰ সময়ত দান দিছো আপুনি কোৱা নাই মই নিজে তেখেতে লৈ গোৱা দিছো আপুনি মোক জীৱ দান দিব কাৰণে অভাৱত পৰিছো মানে মোক চাৰ্ট কৰো নাই মই দি বুলি দিয়া নাই তেখেতে কিবা সহায় কৰিম বুলি কওঁতে মই দিছো আৰু ঘৰ মানে কৰিম দেউতা আমাৰ চব এৰি দিলে মোক সেইকাৰণে মই লাভাইছো নহয় সহায় মানে মোৰ ঘৰখনৰ সহায় কিবা কৰিম কৈছে আৰু টকা মোক দিয়া নাই তেখেতে নিজে কৈছে মই তোমালোকৰ ঘৰত কিবা এটা কৰিম বুলি সহায় কৰিম বুলি কৈছে মই যে আপত্তি খোজা নাই তেখেতে পইচা আহিলে হ'ব এইটো হ'ল চাৰি পাঁচ মাহ আপোনাৰ নামটো কি বিজয় শৰ্মা ঘৰ ক'ত আপোনাৰ ঢাকাপতি দাদা বুলি দিছো তেখেতক মানে আজি আপোনাৰ কিবা চেছ পৰিলে এটা আপোনাৰ মই মানে মনে ভাবি কোনে কোনে সহায় কৰিম বুলি সহায় কৰিম কোনো কোৱা নাই সহায় কৈছে মানে তোমাক কোনো নাই সহায় কৈছে তোমাৰ মাটি বেটা কিনি দিম হা হয় দিম মাটি কিনা নাই আপোনাৰ মই এটা কথা ক'লো নহয় সেইটোৱে আৰু আপোনাৰ কিবা কাগজ চাগজ আছে নেকি ডক্টৰৰ ফালৰ পৰা হা কাগজ আছে নাই মৰা বুলি নহয়